নমস্কাৰ বন্ধুসকল, জব আপডেট ইন আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মোৰ এই চেনেলটো দৈনিক নতুন নতুন চাকৰি সম্পৰ্কে আপডেট দিয়া হ'ব। ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ নতুন পদ মুকলি কৰা হৈছে, প্ৰফেচাৰ পদ মুকলি কৰা হৈছে, 8টা পদ মুকলি কৰা হৈছে, এছ'চিয়েট প্ৰফেচাৰ 15টা পদ মুকলি কৰা হৈছে আৰু এছিষ্টেণ্ট প্ৰফেচাৰ 4টা পদ মুকলি কৰা হৈছে। আপোনালোকে অনলাইনৰ দ্বাৰা এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ 500 টকা লোৱা হৈছে। আপোনালোকে বেংক ড্ৰাফ্টৰ দ্বাৰা 500 টকা ফিজ দিব লাগিব। ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পাঞ্জাৱ নেশ্যনেল বেংকত কোডটো দি দিয়া আছে, আপোনালোকে এই কোডটোত পে' কৰিব লাগিব। লাষ্ট ডেট 26 এপ্ৰিললৈকে দিয়া হৈছে, আপোনালোকে 26 এপ্ৰিলৰ আগে আগে অনলাইন কৰিব পাৰিব। ইয়াত অফিচিয়েল ৱেবছাইটটো দি দিয়া হৈছে www.dibru.ac.in। এই ৱেবছাইটটোত গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। এই পদকেইটাৰ এডভাৰ্টাইজমেণ্টখন এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিয়া হ'ব, আপোনালোকে ক্লিক কৰি ডাউনলোড কৰি ল'ব পাৰিব। আপোনালোকে যদি এনেধৰণৰ আৰু নতুন নতুন চাকৰি সম্পৰ্কে জানিবলৈ বিচাৰে তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। ইয়াৰ উপৰিও লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।